আমি আজি উপস্থিত আছোঁ এখন গাঁৱত আৰু এই গাঁৱৰ নিভাঁজ পৰিৱেশটো যদি আপোনালোকে চাব বিচাৰে তেতিয়াহ'লে আমাৰ ভিডিঅ'টি শেষলৈকে চাই থাকিব যিহেতু এখন ভূটান আৰু ইণ্ডিয়াৰ বৰ্ডাৰৰ এখন গাঁও এইখন গাঁৱত মই উপস্থিত আছোঁ অতি সুন্দৰ দৃশ্য আৰু সুন্দৰ পৰিৱেশৰ মাজত এনেধৰণে মই যে সোণালী দিন সোণালী মুকলি দিন বলিয়া বলিয়া মিঠা হেজাৰ ধেমালি গাথা মন যেন সাগৰ আকাশ